আমাৰ যে অতনু দত্ত, তেওঁতে আছিলেতো ফাইলটো। অতনু দত্তই কৈছে বোলে তেওঁতৰ ওপৰত যদি একশ্যন লোৱা নাযায় তেনেহলে বাকীবিলাকে চান্স পাব। লক্ষণ ঠাকুৰে যোৱাৰ কথা আছিল, গেল নেকি? গেল মানে ৰঙীয়া পাৰ হব পায়, তাকে তাক উঠাবলৈ গৈছিলো। মোক চোৰ বুলি কৈছে, মানে মই চোৰ? হে ভগৱান, মায়ে শুনিলে কি বুলি ক'ব? ল'ৰাটোক পঠালো টেঙৰ হবলৈ, চোৰে হ'ল গ'লনে? মুখখনত এবাৰ আম আৰু অমিতা মিক্স কৰি এবাৰ প্ৰলেপ দি চাবচোন, ভাল হৈ যাব পাৰে। আৰু এটা কাম কৰিবা, বুজিছা? লাগে হাত মোৰো সোঁৱৰণীখন দেখুৱাই আনিবা, তাত মোৰো বিয়াৰ যোগ ওলাইছে নেকি? কি কিহৰ যোগ? কলিতাই কিবা কৈছে নেকি? তেখেতেতো মানে কৈয়ে থাকে, মোৰে গাত নলগা হ'ল। তেনেহলে কালৈ বা খং উঠিছে মোলৈ নেকি? তোৰ ওপৰতো মোৰ সদায় খং উঠি থাকে, আজি তোৰ ওপৰত নহয় বেলেগ মানুহৰ ওপৰতে খং উঠিছে। এ মানুহ নহয়, বুঢ়া। বুঢ়া? কোন বুঢ়াক লগ পালি আৰু ক'ত লগ পালি? মানে ৰাতিপুৱা তললৈ নামি গৈছিলোঁ, বোলো ক'ত কি আছে চাওঁচোন, মানে মুকলি বায়ু নোপোৱালোঁ দেখোন। তললৈ নামি গৈছিলি? হেই, তোক তললৈ যাবলৈ মানা কৰিছিলোঁ না? কোনোবাই দেখিলে নেকি? দেখিলে মানে, কালি মালিকৰ ল'ৰাটোৱে দেখোন ৰুমত লগ পালে, পুলিচ ককাই দিওঁ থাকোঁতে। মই কি ক'ম, পুলিচ ককাই দিয়া মোক খোৰখালি বুলি চিনাকি কৰি দিলে। খোৰখালি বুলি কোৱাৰ লগে লগে মোৰ খংটো উঠি আহিছে। খং খং উঠিলে নহ'ব নহয়, খোৰখালি বুলি কৈ তোকো বচালে মোকো বচালে। নহয় অ', মানে বাজনীৰ কাৰণে চব ল'ৰাই মোক খোলখালি বুলি মাতে, চবকে ভিনি হ'বগৈ লাগে। তেতিয়াৰ পৰা খোলখালি শব্দটো কিবা ভাল নলগা হ'ল। ভাল নালাগিলে নহ'ব নহয়, ঐ ভাল টেনশ্যন এটা মোৰ দূৰ হ'ল। এতিয়া মই মালিক খুৰাক কেনেকৈ পটাওঁ, সেইটোহে আচল কথা। মানে মালিক যে কি, অ' বুঢ়াটোক লগ পাইছিলোঁ নহয়, এতিয়া মৰিব হ'ল, বুঢ়াটোত যিহে কথা, উশাহটোকে ভালকৈ ল'ব নোৱাৰে। তাৰ মানে তই মালিক খুৰাৰ বাপেকৰ কথা কৈছ? উই, তই কিবা বেয়াকৈ ক'লি নেকি? কি বেয়াকৈ ক'লো? ক'লো মৰিব হ'ল, আমাৰ ঘৰত ইমান বয়সৰ মানুহ চব মৰিলে, বোলো জীয়াই থাকি কি লাভ, হয় নে নহয় বাৰু? তই কচোন ক, কিবা আশা থাকিলেহে মানুহ জীয়াই থাকে, এই বুঢ়া মানুহটোনো আৰু কি আশা আছে, মিছা মিছি মানুহক কষ্টহে দি আছে। তোক এইবোৰ কথা ক'বলৈ কোনে শিকালে? ৱা, সঁচা কথাটোহে কৈছোঁ, তাতে একেবাৰে মোক খেদা মাৰি আহিছিল, বুঢ়া মানুহ হ'ব নালাগিছিল, জীয়ে খং উঠিছিল নহয়, লাগি গ'লোহেঁতেন। হয়নে? অ' তাৰমানে তোৰ ইয়াত থাকিবলৈ মন নাই, হে? ঐ বুঢ়াই গৈ মালিক খুৰা কৈ দিয়ক গৈ, তাৰ আগতে তই বেগ চেগ সামৰি ইয়াৰ পৰা পলা। ঐ তোক এটা কথা মই কৈ দিওঁ হা, ইয়াত যদি থাকিবলৈ তোৰ মন আছে তেনেহ'লে মুখৰ পেট পাতনিটো অলপ বন্ধ ৰাখ, একদম মুখ বন্ধ ৰাখিবি, তোৰ মানে মাথাত একো মন নাই। মইনো কি ভুল কৰিলো, সি যে মোক ইমান খং কৰিলে। ঐ ক'ত গৈছিলি হা, মাৰে অথনিৰ পৰা বিচাৰি ফুৰিছে? অলপ মন্দিৰলৈ গৈছিলো। আজি মানুহবিলাকৰ কি হৈছে, হঠাতে ধৰ্মৰ প্ৰতি ইমান সজাগ হৈছে যে? সেৱা এটা কৰি আহিলো আৰু। ভাল, যাব লাগে, মানুহ যেতিয়া নিৰুপায় হৈ একো কৰিব নোৱাৰা হৈ যিটো বস্তুৰ ওপৰত ভৰসা কৰে তেওঁৰ নামেই হ'ল ঈশ্বৰ। এতিয়া যা, মাৰক দেখা দেগৈ, নহ'লে মাৰৰ ধৰপৰণি বাঢ়ি যাব। অ' আচল কথাটো কোৱাই নাই নহয় তোমাক। আচল কথাটো ঈশ্বৰে তোক কৈ পঠিয়াইছে নেকি? হেই কিনো কথা কোৱা, কেওটাংকালে কিবা চিঠি এখন লৈ ঘূৰি ফুৰিছে, তেওঁৰ বোলে ট্ৰান্সফাৰ অৰ্ডাৰ। ট্ৰেন্সফাৰ? তাৰ মানে চাকৰিটো ঘূৰাই পালে, হওক তেওঁ ইমানতে যে বাচিল, মোৰ কথা মতে যে অতনু দত্তই কামটো কৰিলে। তুমি কৰি দিলা হয়, কিন্তু কেওটাংকালে তোমাৰ বদনাম য'তে ত'তে গাই ফুৰিছে, তুমিহে বোলে লাগি ভাগি তেওঁ শদিয়ালৈকে ট্ৰান্সফাৰ কৰোৱাই দিছা। শদিয়ালৈ ট্ৰেন্সফাৰ? বহুত দূৰ হৈ গ'ল, মোৰ আগত কিন্তু তোমাক বহুত গালি পাৰিছে দেই। আৰে ভাই, শদিয়ালৈ ট্ৰেন্সফাৰ কৰিবলৈ মই কিয় ক'ম, পিছে যাবনে নাযায়? আজিয়ে যাব, আৰু এবছৰৰ ভিতৰতে বোলে তাৰ পৰা ট্ৰান্সফাৰ লৈ তোমাক দেখুৱাই দিব। ট্ৰেন্সফাৰ হৈ আহিলেতো মই ভালেই পাম। বেয়াও লাগিছে,
বহুত দূৰলৈ যাবগৈ মানুহজন। এৰা শদিয়া বহুত দূৰ হ'ল নহয়, কিন্তু কথা হৈছে কি জান, তেওঁ মোৰ বদনাম গাওক মোৰ আপত্তি নাই, মই যে তেওঁৰ চাকৰিটো বচাব পাৰিলোঁ সেইটোৱে মোৰ ভাল লাগিছে। এক্সকিউজ মি, থেংকছ। আমি শিয়ালো নহয়, আমাৰ হাঁহ ধৰিবলৈ নাই, কি কথাৰ কাৰণে আহিছিলে সেইটো কওক। এ বৰানীক মাৰা কথা, বহুত ডাঙৰ কথা এটা আছে। এ বৰানীৰ কথা বাদ দিয়ক, যি ডাঙৰ কথা কবলগীয়া আছে মোক কওক। বৰানী এতিয়া বাথৰুমত সোমাইছে গা ধুবলৈ, গা ধুবলৈ লৈ লৈ তৰে পানী যাবি অবৈ এই বুলি গাই গাই গা ধুওঁতে বহুত সময় লাগিব, কি ডাঙৰ কথা কওক। হেই, আমাৰ শইকীয়ানীৰ কথা। শইকীয়ানীৰ কথা? শইকীয়ানীয়ে কিবা লাজ লগা কাম কৰিলে নেকি? লাজ লগা কামে কৰিছে, তই জানা না নাই শইকীয়ানীয়ে যে লিটিনৰ লিষ্ট বনাইছে? অ জানোতো, তেখেতে দায়িত্ব পাইছে। বৰমণিৰ নামো সোমাইছে, আমাৰ নামটো নাই সোমোৱা। কি নাই সোমোৱা? লিটিনত আমাৰ নামটো নাই সোমোৱা, মানে সেই তোৰ লিষ্টত। একেবাৰে বৰমণিয়ে পাব, মই নাপাম, সেইটো কেনেকা হব পাৰে, মোক লাগিব। তেখেতৰ চাগে নাই, সেইকাৰণে বিচাৰিছে, আপুনি মই কেনেকৈ জানিম? এই বৰমণি ফ্ৰীতে পাইছে কাৰণে ইমান হেঁপাহ কৰিছে কিয়? বাদ দিয়ক, ঠিক কথা নহয়, বৰমণিয়ে পাবা মই নাপাম সেইটোহে আচল কথা। বিউটি ডেকাৰ লগত মোৰ ভাল কাৰণে মোৰ নামটো দিয়া নাই, তন্তক যদি দিবা খুজিছে তন্তে আৰু কোনমান মাতিবি? নাই নাই, তন্তৰ লগত কথা পাতি সময় নষ্ট কৰি লাভ নাই, মই একলাই যুঁজিম, মই বিউটি ডেকাৰ লগত কথা পাতিম, মুঠতে মই শইকীয়ানী গিৰি নেদাওঁ, কি কৰম চাই থাক জানো মই। কিনো লেট্ৰিনৰ কামত লাগি আছে জানো? অহ, কথা পাতি থাকোঁতে অফিচলৈ দেৰিয়ে হ'ল নহয়, খৰ কৰিব লাগিব। ঐ, মই তোক বিচাৰি ফুৰিছিলোঁ, তই ক'ত আছিলি? উঠচোন, উঠ উঠ উঠ, দেৰি হৈছে, ওলাগে যা, ওলাগে যা, মন্দিৰৰ পৰা আহিবগৈ লাগে। কিয় মন্দিৰলৈ যোৱা? এইমাত্ৰ মন্দিৰৰ পৰা আহি পাইছোহে। নহয় অ, মই কটুকী মাষ্টৰৰ কথা কৈছোঁ, মানে এইবাৰ চব দেখুৱাই আহিব লাগিব, যি য'ত বাধা আছে বুজিছ নাই, চব আঁতৰাই থৈ আহিব লাগিব, মানে এটা থৰ' চেকআপ। কি থৰ' চেকআপ? ডক্টৰ নেকি তেওঁ? অহো, তেওঁ অকণমান অকণমান চবৰে জানে, মানে অকণমান অকণমান ডাক্তৰেই, দেহাটোহে নাচায়, ভাগ্য চাই, তোৰ সোঁৱৰণি হাত আৰু যি চাই চাব আৰু, মই চব দেখুৱাই একেবাৰে লেঠা মাৰি থৈ আহিম। বল বল, ওলা ওলা, আহ। আজি নহ'ব, দেউতাই মানুহ এজন লগ কৰিবলৈ কৈছে। বাদ দে বাপেৰৰ কথা, এইবোৰ মানুহ লগ কৰি কি হ'ব, যদি বাহিৰত বাধাই থাকে। এই মানুহ মানে আমাৰ ইয়াত যে আছিল মাক দেউতাক, এই পুতেক যে নাছিল লগত, কি নাম আছিল, অ অতনু দত্ত, সেই তেওঁক লগ ধৰিবলৈ কৈছে। এই যে ঘৈণীয়েকৰ ভয়ত যে মাক বাপেকক নিয়া নাছিল, অ তেমি, তেওঁ বোলে প্ৰমোশ্যন পালে, আগতকৈ ডাঙৰ অফিচাৰ হ'ল। হ'ব দে, পাছত লগ কৰিবি, প্ৰথমতে ৰবীন কটকী ওচৰৰ পৰা আহিলো, তাৰপিছত তই কলেজ যাও, গৈ থাকিবি। দেউতাই পিছত কিবা ক'লে? তুমি কিন্তু কৈ দিবা যে মোক জোৰকৈ লৈ গৈছা, পিছত ফালতু গালিবোৰ মই শুনিবলৈ নাই। হ'ব দে, তই চিন্তা নকৰিবি, মই চব বুজাই ক'ম, বুজিছ নাই, তই যা কাপোৰযোৰ পিন্ধি লৈকে যা। এইযোৰ তুমি দেখাত কাপোৰ নহয় নেকি? অহো, এইযোৰ কাপোৰ শলা, পাৰিলে গাটো তিয়াই ল, তিয়াই তিয়াই থোৱা কাপোৰ আছে নহয় তাৰে এযোৰ পিন্ধি ল, ময়ো গাটো আৰু এবাৰ তিয়াই লওঁ। মন্দিৰৰ পৰা আহিছোহে, মই মানুহ এজন লগ কৰিবলৈহে যাম, কিবা হ'ব, এইযোৰে পিন্ধি যাম, মুখ হাতকেইটা ধুই যাম বাৰু। আজি সময়টো বৰ ভালকৈ মিলিছে। হেৰি, মই মনেই কৰা নাছিলোঁ আপোনাক, কিবা এটা ভাবি আছিলোঁ,
মনটো ভাল নহয় পিছে মোৰ মনটো বৰ ভাল নহয় হে জেনিয়ে চাওঁ বেয়া খবৰবোৰহে পাওঁ বেয়া খবৰবোৰ অৱশ্যে আছে কিন্তু চাকৰি ঘূৰাই পোৱাটো ভাল খবৰ চাকৰি কি চাকৰি কিয় কেওঁতে জানো চাকৰিটো ঘূৰাই পোৱা নাই কি কেওঁতে চাকৰি ঘূৰাই পালে মই দেখোন গমেই নাপাওঁ বেয়াৰ মাজতো এটা ভাল খবৰ দিয়কচোন এৰা কিন্তু এই ট্ৰেঞ্চফাৰটোহে অলপমান মনত দুখ দিছে ট্ৰেঞ্চফাৰ তাৰমানে কেওঁতে ট্ৰেঞ্চফাৰ দিলে কলৈ দিলে একেবাৰে শদিয়া কি শদিয়ালৈ ট্ৰেঞ্চফাৰ দিলে ইচ ইচ বহুত দূৰ দেখোন গুৱাহাটী বা ওচৰে পাজৰে হোৱা হ'লে বেলেগ কথা আছিল এৰা কেওঁতে আকৌ এতিয়া ভাবিছে এইটো ময়ে কৰিছোঁ বুলি কাইলৈ জইন কৰিব লাগিব আজি নাইট চুপাৰত যাব অ হয় নেকি মই দেখোন গমেই নাপাওঁ চেহ বৰ বেয়া কথা হ'ল নহয় অ কাকতি মই আজি অফিচলৈ নাযাওঁ দিয়ক এই সময়ত কেওঁতক মাত এষাৰ নিদিলে অসন্তুষ্ট হৈ থাকিব ভাবিব বোলে বৰাই খবৰটো পায়ো মাত এষাৰ দিবলৈ নাহিলে এৰা ময়ো অফিচৰ পৰা সোনকালে আহিম বিদায় জনাব লাগিব ইমান দিন একেলগে থাকিলোঁ দিয়কচোন এৰা একেলগে থকা মানুহ বেয়াই লাগে দিয়ক এটা কাম কৰক কাকতি আপুনি গৈ থাকক ময়ো কথাটো কওঁগৈ কথাটো শুনি এওঁ বৰ দুখ পাব বাৰু মই আহিছোঁ যাওক যিমানে কথাটো কবলৈ মনা কৰিছো সিমানে টানি আনিছ ন অ দা চৰি চৰি আৰু নকওঁ দিয়ক এতিয়া কিনি যায় বলক তই মোৰ লগত যাব নোৱাৰিবি মই মাৰ লগত যাওঁ এফালে বেলেগ কাম এটাত পিছত গম পাবি যা অ দা আকৌ ছোৱালী চাবলৈ যায় নেকি হেই কামবিলাক সদায় ভক্তিভাৱে কৰিবা আচল কথা হ'ল বিশ্বাস বিশ্বাসৰ মিলয় হৰি তৰ্কে বহুতো তাকে বুজিছেনে যি কৰিবলৈ কৈ মই চব কৰিম আৰু আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ৱেষ্টমল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি ফ্লাই ইয়াত আছে ষ্টাইল আৰু কালাহিত অ'দা কেনিবা যায় নেকি অলপ কাম এটা আছে ওলাই যাওঁ অঁ বলক ময়ো ফ্ৰী আছোঁ আজি কলেজো বন্ধ তইনো বিজি থাক কেতিয়াও আৰু তই কলেজলৈ যাওঁ কেতিয়াও অ'দা মই ৰুমত সোমাই একান্ত মানে পঢ়ি থাকোঁ নহয় অঁ আপুনি গমেই নাপায় বলক অকলে ৰুমত থাকি মানে ভাল লগা নাই ময়ো ওলাই আহিছিলোৱে খালি আজি পিটন নাখালেই হ'ল আৰু তই পিটন খোৱাৰ কথাটো কেলৈ উলিয়াই থাকো হা যিমানে সেই কথাটো পাহৰিব খোজোঁ যিমানে সেই কথাটোৰ পৰা আঁতৰি থাকিব খোজোঁ সি সিমানে সেইটো কথা উলিয়াই থাকিব অ'দা মইতো পাহৰিব পৰা নাই একদম এনেকুৱা কৰিব নোৱাৰোঁ ঐ এইখিনিৰ পৰা এইখিনিলৈ একদম গেজেক মাৰি উঠে অ গা ধুলে চাবোন মাৰিব নোৱাৰা অৱস্থা হৈছে মই কেনেকৈ পাহৰোঁ বোলক ওদা হ'ব দিয়ক মই আজিৰ পৰা একদম নুলিয়াওঁ যে আপোনাৰ কাৰণে সেইদিনা মই বৈদ্য পিটন খালোঁ চুপ তোক যিমানে কথাটো ক'বলৈ মনা কৰিছোঁ সিমানে টানি আনিছ ন ওদা এ চৰি চৰি আৰু নকওঁ দিয়ক এতিয়া কিনি যায় বোলক তই মোৰ লগত যাব নোৱাৰিবি মই মাৰ লগত যাওঁ এফালে বেলেগ কাম এটাত পিছত গম পাবি যা ওদা আকৌ ছোৱালী চাবলৈ যায় নেকি হেই নহয় অ নাযাওঁ এই এফালে যাওঁ মানে মাৰ লগত যাওঁ মোৰ কিবা হাত চোৱাবলৈ নিয়ে এই যে আমাৰ স্কুলখনৰ ওচৰৰ ফিল্ডখনৰ কাষত ৰঙাকৈ ঘৰ এটা দেখিছ এই নবীন কটকী বুলি এজন মানুহ আছে তেওঁ হাত চাত চাই সেই মায়ে সোঁৱৰণিখন লৈ আহি আছে তাকে কওক যাওক যাওক কিছুমান বৰ ফলিয়াই দেই যাওক নাজানো আৰু বেয়া দিনবোৰ গ'লেই হ'ল আৰু অ কেওঁ তাংকল আৰু বহুত বেয়া দিন চলি আছে নহয় চাকৰিটো গৈছিলেই যেনে তেনে পাইছে কিন্তু সদিয়ালৈ ট্ৰান্সফাৰ দিছে আজি সন্ধিয়া যাবগৈ কি কেওঁ দা যাবগৈ আৰু মই গম নাপাওঁ বহুতে গম নাপায় চাগে মানুহটো গ'লে মোৰ বৰ দিগদাৰ হ'ব কেউদা যাবগৈ আৰু মই গম নাপাওঁ গুৰু যাবলৈ ওলাইছে আৰু এই শিষ্যটো হৈ একো গম নাপাওঁ গুৰুদেৱক এতিয়া মই ক'ত লগ পাম তাৰ গুৰু অ সি এইটো কাৰণে এনেকুৱা মা মানে এতিয়ালৈকে ওলাই আহিবই পৰা নাই মোক অথনিয়ে ওলাবলৈ ক'লে তেওঁৰহে ওলাই হোৱা নাই হেই বৰ দিগদাৰ দেই অ মা ক'তনো থওঁ জানো দৰকাৰী সময়ত মানে বস্তু এটা বিচাৰি নাপাওঁ অ হেল্লো ক'লবালৈ যোৱা নেকি বেছিকৈ চেনি মাৰি চাহ একাপ খুৱাব পাৰি নেকি অ দেউতা চাওক এতিয়া মোক চাহ তাহৰ কথা নক'ব দেই মই গাটো ধুই আহিছোঁ মই আৰু এতিয়া পাকঘৰত নোসোমাওঁ হোৱাট ডু ইউ মিন
গা ধুই আহিলে পাক ঘৰত সোমাব নোৱাৰে বুলি ক'ৰবাত লিখি থোৱা আছে নেকি? নে এইবাৰ জি এছ টিৰ লগত চলাৰে সেইটো লোকেই দিছিল? নহয় অ, এই মুনৰ সোঁৱৰণিখন দেখুৱাই আনিব খুজিছো। মুনৰ সোঁৱৰণি ক'ত দেখুৱাবা? ইয়াত তেনেকুৱা চাব পৰা মানুহ আছে জানো? ইয়াত দেখোন চাৰিওফালে দোকানেই দোকান। নহয়, আছে এজন, এই অৱসৰপ্ৰাপ্ত শিক্ষক এজন আছে, তেখেতে চাই দিয়ে। তেখেতে অৱশ্যে চবৰে নাচায়, চিনাকি মানুহখিনিৰহে চায়। হয় নেকি? আমাৰ তাত হোৱা হলি কৃষ্ণ গোসাঁই নহলে ভূঞা হাতৰ খাতৰ দেউক দেখুৱাব পাৰিলোহেঁতেন। এতিয়া তালৈ গৈনো কোনে দেখুৱাব বাৰু কওকচোন? এতিয়া মই যাক দেখুৱাব খুজিছো তেখেতেও ভালেই চাই দিয়ে বুলি চবেই কৈছে। হয় নেকি? যোৱা যোৱা, কামবিলাক সদায় ভক্তিভাৱে কৰিবা। আচল কথা হ'ল বিশ্বাস, বিশ্বাসৰ মিলয় হলি তৰ্কে বহুতো। তাকে বুজিছেনে, যি কৰিবলৈ কৈ মই চব কৰিম আৰু, তাৰ কিবা এটা ভাল হ'লেই হয় আৰু। এই চিন্তা নকৰিবা বোৱাৰী। আচ্ছা বাই দা বাই, মুনাৰ ৰাখি হ'ল বুধ, ৰাজা হ'ব নোৱাৰিলেও শিক্ষাৰী কিন্তু নহয়। যোৱা যোৱা, লেট নকৰিবা গ। হেৰি নহয়, এই চোৱাওঁতে বাৰু কেইটকামান দিব লাগিব? এনাই 11 টকা দিলি হয়। এতিয়া তোমাৰ যিমান মন যায় সিমান দিব পাৰা। মই এনেই 51 টকা দিম বুলি ভাবি আছিলোঁ, কিন্তু এতিয়া আকৌ জি এছ টিৰ কথাটো আহি গ'ল নহয়। এইকেইদিন পেপাৰখন ইমান চাইছোঁহে চাইছোঁ, সোঁৱৰণি চোৱা, হাত চোৱাত, এইবিলাকত টেক্স বাঢ়িল নে কমিল একো লিখা নাই নহয়। এ একো নহয় দিয়া, 101 টকা দি দিবা, কাম হৈ যাব। অঁ ঠিকেই, অঁ 1 টকা এটা লাগিব নহয়, মোৰ হাতত খুচুৰা পইচা নাই। আমাৰ এই কুমুঠি গণকেই ভাল আছিল, আঙুলি মূৰত গণনা কৰি সকলো কথা কৈ দিছিলে, সকলো মিলিও গৈছিলে। তেখেতো গ'লগৈ বয়াবিলাকে। আমাৰ মালিকখোৱাই কি কৰিলে? এই যে কেওটক ট্ৰেঞ্চফাৰ কৰালে, কোনে কৰালে বুলি ভাবিছা? কাকতিয়ে। কাকতি বিৰাট ডেঞ্জাৰাছ বস্তু। এই পাছফালৰ পৰা মতা কাৰবাৰটো মই বৰ বেয়া পাওঁ। কি হ'ল? বেয়া নাপাব, বৰ বেয়া খবৰ এটা পালো, তাকে দৌৰি আহিছো। আপুনি বা গম পায় নে নাপায়? কোনটো বেয়া খবৰৰ কথা কৈছা? বৰুৱাৰ কুকুৰটো যে কালিৰ পৰা খোৱা নাই, সেইটো বৰ্মণি ডায়েৰিয়া হোৱাৰ বাবে হস্পিটেলত থকা বেয়া খবৰটো, নে তালুকদাৰৰ যি এক স্কেণ্ডেলত পৰা খবৰটো, কোনটো বেয়া খবৰৰ কথা কৈছা? হে ভগৱান, আপুনি দেখোন বেয়া খবৰৰ এটা ভাণ্ডাৰেই, ক'ত পায় সেইবোৰ খবৰ? সকলোফালে সজাগ দৃষ্টি ৰাখিব লাগে। পিছে কোনটো বেয়া খবৰ? কিয়, কেওটা খদিয়ালৰ ট্ৰেঞ্চফাৰ হোৱাৰ খবৰটো? এই সেইটো পুৰণা হ'ল, মই তোমাক যিকেইটা খবৰ দিলোঁ সেইটো 42 মিনিট আগৰ খবৰ, ফ্ৰেছ নিউজ। অঁ, তাৰমানে আপুনি কেওটাক লগ পালে? অঁ, ট্ৰেঞ্চফাৰৰ অৰ্ডাৰটো পাই চিধাই মোৰ ওচৰলৈ আহিল। মই বোলো কি কৰিম, পইচা 1.5 লাখ দিবলৈ কোৱাত জঁপিয়াই উঠিল, চিধাই কাকতিৰ ওচৰলৈ গ'ল। বাপেকে, কাকতি কি কৰিলে গম পালাই নহয়। আমাৰ মালিকখোৱাই কি কৰিলে? এই যে কেওটক ট্ৰেঞ্চফাৰ কৰালে, কোনে কৰালে বুলি ভাবিছা? কাকতিয়ে। কাকতি বিৰাট ডেঞ্জাৰাছ বস্তু। এহ, মালিকখোৱা তেনেকুৱা নহয় দেই। কি তেনেকুৱা নহয় বুলি কোৱাহে? তুমি অলপ সাৱধানে থাকিবা, কোন মুহূৰ্তত দংশন কৰে একো ঠিক নাই। কেওটে তোমাৰ দায়িত্ব মোৰ ওপৰত দিছে, সেইবাবেহে কৈছোঁ, নহ'লে কোন মৰে কোন জীয়ে মোৰ কি আহে যায়। জানো, মালিক খুৰাক তেনেকুৱা নহয় যেন লাগেচোন। বাৰু হ'ব দিয়ক, মই এতিয়া কেওটাক লগ কৰি আহোঁ। যোৱাৰ সময়ত গুৰুদেৱক লগ কৰিব নাপালে গোটেই জীৱনটো মই দুখত জীয়াই থাকিব লাগিব। যোৱা যোৱা, খালি কাকতিৰ পৰা অলপ সাৱধানে থাকিবা, আৰু তুমি আহি থাকিবা দেই, কিবা খবৰ পাতি থাকিলে মোক আহি জনাবা। কেওটে তোমাৰ কথা বৰকৈ কৈছে নহয়, নিজৰ বুলিয়েই ভাবিব লাগিব। আহিছোঁ দিয়া। অঁ, আকৌ শৰ্মাৰী আকৌ পানী লগা হৈছে নহয়, মানুহটো বেচাৰা অফিচৰ কামত বাহিৰলৈ গৈছে, মই বোলো অকণমান খবৰ এটাকে লৈ আহোঁ। ভা, তুমি যাবা। বাপৰে বাপ, সকলো খবৰ একেবাৰে মুখৰ আগত। অঁ, কেওটাক বা এতিয়া মই ক'ত লগ পাওঁ? গুৰুদেৱ, গুৰুদেৱ। ভাতৰ চৰু পানী তুতি যায়।
যে করু হাই হাই আসি বড় পাই না বিছনার উপর সেল মেসেজ পিয়া সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ফেসমল গুড নাইট এডভান্স অ্যাক্টিভ প্লাস হরলিক্স নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি ফ্লাই ইয়াত আছে স্টাইল আর কালাহিট।